Hello friends, welcome to my YouTube channel Assamese food lovers লৈ সকলোকে পুনৰবাৰ স্বাগতম জনাইছো। আশা কৰিছো আপোনালোকে সকলো ভালে আছে আৰু আজি মই বনাব লৈছো ঢেকিয়া শাকেৰে পকৰি। এই পকৰিটো বনাবলৈ খুবেই সহজ। আপোনালোকে ঘৰত নিশ্চয় এবাৰ ট্ৰাই কৰি চাব, খাই খুবেই ভাল পাব। আৰু এবিধ বনাবলৈ বেছি বস্তুৰ প্ৰয়োজনো নহয়, কম সামগ্ৰীৰে বনাব পাৰি। আৰু যদি ৰেচিপিটো ভাল লাগে লাইক আৰু কমেন্ট কৰিব। আৰু যিসকল বন্ধু বান্ধৱী মোৰ চেনেলটোত নতুন তেওঁলোকলৈ অনুৰোধ জনালো মোৰ চেনেলটো সাবস্ক্ৰাইব কৰি ল'বলৈ নাপাহৰিব। আহকচোন আমি ৰেচিপিটো আৰম্ভ কৰোঁ। ঢেকিয়া শাকৰ পকৰিবিধ বনাবলৈ প্ৰথমে আমি ঢেকিয়াখিনি বাছি ল'ব লাগিব। এয়া মই এমুঠি ঢেকিয়া ভালদৰে বাছি লৈ সৰু সৰুকৈ এইদৰে মই টুকুৰা টুকুৰা কৰিছোঁ, হাতেৰে কৰিছোঁ বা চুৰিৰে আপোনালোকে কৰি ল'ব পাৰে। আৰু এইখিনি মই মছলা লৈছোঁ। এয়া মই দুটা পিঁয়াজ লৈছোঁ এইদৰে কাটি, আৰু লগতে অকণমান নিমখ, সোৱাদ অনুসৰি অকণমান হালধি আৰু অকণমান জলকীয়া গুড়ি আৰু লগত কেঁচা জলকীয়া এইদৰে কাটি লৈছোঁ। আপোনালোকে যদি জ্বলা কম খায় তেতিয়াহ'লে জ্বলাৰ পৰিমাণটো কমাই ল'ব। আৰু লগতে অকণমান বেচন লৈছোঁ, একাপ পৰিমাণৰ বেচন লৈছোঁ। আৰু বেচনখিনি মই এইদৰে চেকনিৰে চালি লৈছোঁ, তেতিয়া লাম্পছখিনি নোহোৱা হৈ যায়। এইদৰে আপোনালোকে কৰি ল'ব। আৰু এতিয়া আমি পকৰিৰ পেষ্টটো তৈয়াৰ কৰিম। তাৰ বাবে মই এতিয়া মছলাখিনি ইয়াতে যোগ কৰি ল'ম। আৰু আপোনালোকে যদি পকৰি বেছিকৈ বনায় তেতিয়াহ'লে সামগ্ৰীৰ পৰিমাণটো বেছি কৰি ল'ব। আৰু যিখিনি সামগ্ৰী ল'ব তাৰ পৰিমাণতে বাকী সামগ্ৰীখিনিও লৈ ল'ব। এইখিনি আমি এইদৰে ভালদৰে চামুচেৰে মিলাই ল'ব লাগিব। যিহেতু আমি পকৰি বনাম সেইবাবে ভালদৰে মিহলি কৰিব লাগিব, নহ'লে পকৰিটো খাবলৈ ভাল নহ'ব। আৰু এতিয়া আমি এইখিনি চামুচেৰে লৰাই লোৱাৰ পিছত হাতেৰে ভালদৰে মিলাই ল'ম। তাৰ আগতে আমি বেচনখিনি ইয়াতে যোগ কৰিব লাগিব। আৰু বেচনটো আপোনালোকে যিমান শাক ল'ব সেইটোৰ পৰিমাণতে বেচনখিনিও কম বেছি কৰি ল'ব। মই একাপ বেচন লৈছোঁ, এইখিনি শাকত এমুঠি শাকত একাপ বেচন লৈছোঁ। আৰু যদি আপোনালোকে বেচন ব্যৱহাৰ কৰিব নিবিচাৰে বা ঘৰত যদি উপলব্ধ নাথাকে তেতিয়াহ'লে আপোনালোকে যিকোনো দাইল তিয়াই লৈ মিক্সিত বা পটাত পিচি মিক্স কৰি ল'লেও এইবিধ পকৰি বনাই ল'ব পাৰিব। আৰু এইখিনি চামুচেৰে ভালদৰে মিহলাই লৈ তাৰপিছত মই হাতেৰে মিলাই লৈছোঁ, কিয়নো হাতেৰে মিলালে বেছি ভাল হ'ব। আৰু অলপমান মিহলি কৰাৰ পিছত চাইছোঁ যে বাইণ্ডিংটো হৈছে নে নাই। আপোনালোকে দেখিছে এই ধৰণে চাব। আৰু তাৰপিছত মই ভালদৰে মিহলি কৰি অকণমান সময় ৰাখি থ'ম। যিখিনি সময়ত আমাৰ তেলখিনি গৰম হ'ব সেইখিনি সময় ৰাখিলেই হ'ল। 5 মিনিটমান সময় ৰাখিলেই হ'ব, বা যদি আপোনালোকে আগতে কেৰাহীখন পাতি লয় তেতিয়াহ'লে নাৰাখিলেও হ'ব, বনাব পাৰে। এয়া মই ঢাকি ৰাখি থৈছোঁ। এতিয়া মই 5 মিনিট পিছত এইখিনি ঢাকনটো গুচাই এইদৰে মই অকণমানকৈ লৈ তেলখিনি গৰম হৈ যোৱাত তাত এটা এটাকৈ পকৰি দি যাম। আৰু আপোনালোকে যিটো আকাৰত পকৰি বনায় সেইটো আকাৰতে দিব। এইটো চাইজ ইমান ডাঙৰো নহয় সৰুও নহয়। আৰু যদি বিচাৰে ইয়াতকৈ ডাঙৰ কৰিব পাৰে, ইয়াতকৈ সৰু নকৰিব। ইয়াতকৈ সৰু কৰিলে খাবলৈ ভাল নালাগিব। আৰু যিহেতু আমি ইয়াত পিঁয়াজ আৰু ঢেকীয়া শাক ব্যৱহাৰ কৰিছোঁ সেইবাবে পকৰিটো ভালদৰে ভিতৰৰ পৰা সিজিব লাগিব। আমি এইখিনি একদম ল' ফ্লেমতে ভাজিব লাগিব, হাই ফ্লেম নকৰিব। তেলখিনি প্ৰথমতে হাই ফ্লেমত গৰম কৰিব, তাৰপিছত পকৰিখিনি দি লৈ একদম ল' ফ্লেমতে এইখিনি ভালদৰে ফ্ৰাই কৰিব লাগিব। আৰু এইদৰে হেতা এখনেৰে লৰাই থাকিব। আৰু দেখিব ৰংটো লাহে লাহে সলনি হ'ব, তেতিয়া আপোনালোকে বুজিব যে এইখিনি হৈ গৈছে। আৰু তেতিয়া প্লেট এখনত উলিয়াই ল'ব। এয়া মই আপোনালোকক গেছৰ ফ্লেমটো দেখুৱাই দিছোঁ, একদম চিমত ৰাখিছোঁ। দেখিছে একদম ল' ফ্লেম। এইটো অৱস্থাতে আমি গোটেই পকৰিখিনি ভাজি ল'ব লাগিব। আৰু যদি ওপৰৰ পৰা কালাৰটো আহি যায় আৰু ভিতৰত নিসিজে তেতিয়াহ'লে পকৰিখিনি খাবলৈ ভাল নালাগিব। এয়া মই দেখুওৱা ধৰণে এইখিনি কালাৰলৈকে আমি পকৰিখিনি ভাজি ল'লেই হৈ গ'ল। এইখিনি অৱস্থাত আমি পকৰিখিনি উলিয়াই ছাৰ্ভিং প্লেটত এইদৰে নমাই ল'ম। এয়া মই নমাই লৈছোঁ। এয়া গৰমে গৰমে আপোনালোকে চাহৰ লগত বা কফিৰ লগত
পৰিৱেশন কৰিব খাই খুবেই ভাল পাব আলহীয়ে হওক বা ঘৰৰ সদস্যই হওক আপোনালোকে যদি পৰিৱেশন কৰে খাই ভাল পাব আৰু বেলেগ যি পকৰি নবনাই কিয় এইবিধ পকৰি খাই খুবেই ভাল পাব এয়া খুবেই সোৱাদ আৰু হেলদিও হয় ঢেকীয়া শাকটো আমি খাবই লাগে এয়া দেখিছে মই দেখুৱাই দিছোঁ কিমান ধুনীয়াকৈ মই ফ্ৰাই কৰি লৈছোঁ আৰু এই গৰমে গৰমে মই পৰিৱেশন কৰিম গৰম চাহ একাপৰ লগত এয়া মই চাহখিনি বনাই লৈ লৈছোঁ আৰু লগত এই পকৰিখিনি আপোনালোকে গধূলিৰ নাস্তাই হওক বা কোনোবা আলহী আহিলে তেতিয়া যদি ঘৰত এইদৰে শাক উপলব্ধ থাকে আপোনালোকে নিশ্চয় এবাৰ বনাই পৰিৱেশন কৰিব খাই খুবেই ভাল পাব আৰু এই পকৰিবিধ আপোনালোকে গৰমে গৰমে খালেহে সোৱাদটো পাব যদি আপোনালোকে আগতে বনাই খাইছে তেতিয়াহ'লেতো গমেই পায় কেনেকুৱা সোৱাদ আৰু যিসকল বন্ধু বান্ধৱীয়ে আগতে এই পকৰিবিধ ট্ৰাই কৰা নাই তেওঁলোকলৈ অনুৰোধ জনাইছোঁ আপোনালোকে নিশ্চয় এবাৰ ট্ৰাই কৰি চাব খাই খুবেই ভাল পাব আৰু ৰেচিপিটো চাই কেনে পালে নিশ্চয় মোক লাইক আৰু কমেণ্টৰ মাধ্যমেৰে জনাব নাপাহৰিব আৰু আপোনালোকৰ লাইক আৰু কমেণ্টে মোক সদায় উৎসাহিত কৰে আগন্তুক দিনতো আৰু নতুন নতুন ৰেচিপি আগবঢ়াবলৈ সেয়ে মই বাৰে বাৰে আপোনালোকক কওঁ লাইক আৰু কমেণ্ট কৰিব আজিলৈ আহিছে বাৰু আপোনালোকে ৰেচিপিটো চাই নিশ্চয় ভাল পাইছে চাগে আৰু ভিডিঅ'টো চোৱাৰ বাবে সকলোকে মই ধন্যবাদ জনাইছোঁ আজিলৈ আহিছোঁ